আজকে আমি অনুশীলনী 3.3 কোয়েশ্চন নাম্বার 5-2 3.3 3.5-2 করিম। এটা ভগ্নাংশত যদি লব আৰু হৰ উভয়তে 2 যোগ কৰা হয় তেন্তে ভগ্নাংশটো হয় 9/11। যদি লব আৰু হৰ উভয়তে 3 যোগ কৰা হয় তেন্তে ভগ্নাংশটো হ'ব 5/6। ভগ্নাংশটো উলিওৱা, আমাক কি উলিয়াব দিছে, ভগ্নাংশটো উলিয়াব দিছে। গতিকে আমি প্ৰথমতে কি কৰিব লাগিব, আৰু লব হৰ দিয়া আছে, গতিকে আমি প্ৰথমতে কি কৰিম, ধৰি লওঁ এটা ভগ্নাংশৰ লব এক্স আৰু হৰ ৱাই, লব এক্স ধৰি লৈছোঁ আৰু হৰ ৱাই, লব কোনটো আৰু হৰ কোনটো। লব হ'ল ওপৰৰটো, এইটো এটা ভগ্নাংশ। ভগ্নাংশ মানে কি, ওপৰত আৰু তলত যিটো, ইয়াক কি কোৱা হয়, ভগ্নাংশ। ভগ্নাংশৰ ওপৰৰটো কোৱা হয় লব আৰু তলৰটো হ'ল হৰ। এতেকে ভগ্নাংশটো হ'ল কি হ'ব, এক্স বাই ৱাই। ওপৰত লব আমি এক্স ধৰিছোঁ আৰু হৰ ৱাই, তাৰমানে ওপৰটো হ'ল এক্স আৰু তলৰটো হ'ল ৱাই। লব হ'ল ওপৰৰটো আৰু হৰ হ'ল তলৰটো। এতিয়া প্ৰশ্নৰ 1 নং চৰ্ত মতে কুৱেশ্যনত আমাৰ কি দিয়া আছে, কুৱেশ্যনত দিয়া আছে লব আৰু হৰ উভয়তে যদি 2 যোগ কৰা হয় তেন্তে ভগ্নাংশটো হ'ব। লব আৰু হৰ উভয়ত কি যোগ কৰিব দিছে, 2, গতিকে লব হ'ল এক্স আৰু হৰ হ'ল ৱাই। গতিকে 1 নং চৰ্ত মতে আমি কি কৰিম, এক্সৰ লগতো 2 যোগ কৰিম, ৱাইৰ লগতো 2 যোগ কৰিম। যোগ কৰিলে ভগ্নাংশ কিমান হ'ব, ভগ্নাংশটো হয় 9/11, তাৰমানে 9/11, 11/9। এতিয়া কি হ'ব, 9/11 হ'লে ওপৰত 9 হ'ব, তলত 11, এইটো মানে যদি ভগ্নাংশটো 2 যোগ কৰা হয় তেন্তেহ'লে কি হয়, 9/11 হয়। ভগ্নাংশ আমি ধৰি লৈছোঁ কি, এই ভগ্নাংশটো আমাৰ উলিয়াব দিছে, গতিকে আমি ভগ্নাংশটো প্ৰথমতে ধৰি লৈছোঁ এক্স বাই ৱাই। গতিকে এক্সৰ লগত 2 যোগ কৰিছোঁ, ৱাইৰ লগতো 2 যোগ কৰিছোঁ, যোগ কৰিলে কিমান হয়, 9/11। এইটো হ'ল আমাৰ প্ৰশ্নৰ 1 নং চৰ্ত। এতিয়া এইটোৰ পৰা আমি কি কৰিম, ক্ৰছ মাল্টিপ্লাই কৰিম। এই যে ওপৰৰটোৰ লগত এক্স প্লাছ 2ৰ লগত 11 ইনটু কৰিম, আৰু ৱাই প্লাছ 2ৰ লগত 9 ইনটু, ক্ৰছ মাল্টিপ্লাই হ'ব। এইটো দি এইটো কিন্তু, এইটো দি এইটো কিন্তু। এতিয়া 11 দি এইটো কিন্তু কৰিলে 11x প্লাছ, প্লাছ চিন আছে, প্লাছ 11ৰ লগত 2 ইনটু কৰিলে 22 ইকুৱেল কি হ'ব, 9 দি এইটো কিন্তু কৰিলে 9y প্লাছ, ইয়াত প্লাছ চিন আছে কাৰণে প্লাছ, 9ৰ লগত 2 ইনটু কৰিলে 18। তাৰপিছত কি হ'ব, এতিয়া 11x এক্স থকাটো আমি এইটো ছাইডত ৰাখিম আৰু 22টোক সেইটো ছাইডত নিম, গতিকে কি হ'ব, 11x ইকুৱেল 22ৰ আগত প্লাছ চিন আছে, এইটো ছাইডত গ'লে কি হৈ যাব, -22, ঠিক আছে। এতিয়া কি হ'ব, এক্স ইকুৱেল কি হৈ যাব, 11ৰ লগত এক্স পূৰণ আছে, এইটো ছাইডত গ'লে কি হৈ যাব, হৰণ। এইটোৰ পৰা এইটো মাইনাছ কৰিলে কিমান হ'ব, ডাঙৰটোৰ আগত মাইনাছ চিন আছে, 22ৰ আগত মাইনাছ চিন আছে, গতিকে ডাঙৰটোৰ আগত মাইনাছ চিন থকাৰ কাৰণে চাইন মাইনাছ হ'ব, আৰু এইটোৰ পৰা এইটো বিগ কৰিলে 4 হ'ব। 9y এইটো যেনেকৈ আছে তেনেকৈ হ'ব, 9y মাইনাছ, এইটোৰ পৰা এইটো মাইনাছ কৰিলোঁ 4, আৰু চিন ডাঙৰটোৰ আগৰ চিনটো হ'ল -4 বাই এই এইটো পূৰণত আছে, 11ৰ লগত এক্সটো কি আছিল, পূৰণত, গতিকে এইটো 11টো কি হৈ যাব, ইয়াত হৰণ হৈ যাব, তলত আহি যাব। এইটো হ'ল আমাৰ 1 নম্বৰ চৰ্ত। এতিয়া আমি কি কৰিব লাগিব, এইটো কি আমাৰ কৰিব দিছে কি, প্ৰতিস্থাপন পদ্ধতিৰ সহায়ত সমাধান কৰিব দিছে, গতিকে প্ৰতিস্থাপন পদ্ধতিত কৰিব হ'লে আমি এক্সৰ মানটো উলিয়াই 2 নং চৰ্তত এক্সৰ জেগাত বহুৱাব লাগিব। গতিকে 2 নং চৰ্ত কি, আমাৰ 2 নং চৰ্ত মতে কি দিছে, লব আৰু হৰ উভয়তে 2 যোগ, 3 যোগ, চৰি, লব আৰু হৰ উভয়ত কি যোগ কৰিব দিছে, 3, গতিকে লবত ওপৰত 3 যোগ, হৰতো 3 যোগ কৰিলোঁ, যোগ কৰিলে কিমান হয় ভগ্নাংশটো, 5/6। দুইটাৰ লগত যদি আমি 3 যোগ কৰোঁ তেতিয়াহ'লে আমাৰ ভগ্নাংশটো হয় 5/6। তাৰপিছত আকৌ কেনেকৈ কৰিম, ক্ৰছ মাল্টিপ্লাই কৰিম, 6d এইটোক পূৰণ কৰিম, 6d এক্সক পূৰণ কৰিলে 6x, 6d 3 পূৰণ কৰিলে 18, ইয়াত প্লাছ চিন আছে কাৰণে প্লাছ হ'ব, আকৌ এইটো ছাইডত হ'ব 5d এইটোক পূৰণ, 5y, ইয়াত প্লাছ চিন আছে কাৰণে প্লাছ 15, 3d 5ক ইনটু কৰিলে 15। এতিয়া আমি কি কৰিব লাগিব, এতিয়া কি কৰিম, 6, এই এইটো আমি কি দিছোঁ, 3 নম্বৰ, এই 3 নম্বৰত এক্সৰ মানটো যিটো আছে, এতিয়া এই এক্সৰ মানটো ইয়াত বহুৱাম,
6 ইনটু এক্সৰ মান কিমান 9y মাইনাছ 4 আমি ইয়াত উলিয়াইছো নহয় 9y মাইনাছ 4 বাই 11 এই 6 ইনটু ইয়াত কি বহুম আমি 9y মাইনাছ 4 বাই 11 আৰু 18 টু এইটো সাইডত যাবকে 18 টু এইটো সাইডত গলে কি হ'ব ইকুৱেল 5y প্লাছ 15 18 এইটো সাইডত আহিলে মাইনাছ 18 এইটো আমি এই এক্সৰ মানটো ক'ৰ পৰা বহুৱাইছো ইয়াত 3 দি দিছিলোঁ গতিকে ইয়াত ব্ৰেকেটত লিখি দিম 3ৰ পৰা ঠিক আছে এতিয়া আমাৰ কি কৰিম এইটো পূৰণ কৰিম এইটোৰ লগত এই ওপৰৰটোৰ লগত 6টো পূৰণ আছে এড কৰিলে কি হ'ব 6 নগুণ 54 54y মাইনাছ 6 4 গুণ 24 তলত কিমান হ'ব 11 ইকুৱেল কি হ'ব 5y এইটোৰ পৰা এইটো আমি মাইনাছ কৰিলে কি হ'ব ডাঙৰটোৰ আগত মাইনাছ চিন আছে কাৰণে মাইনাছ আৰু এইটোৰ পৰা এইটো মাইনাছ কৰিলে 3 এতিয়া কি হ'ব ওপৰত কিমান আছে 54y মাইনাছ 24 আৰু 11টো কি আছে ইয়াত ধৰণ সেইটো চাইডত গ'লে পূৰণ হৈ যাব 11ৰ লগত 5 ইনটু কৰিলে 55y মাইনাছ 11 দি 3 ইনটু কৰিলে 33 এতিয়া আমি কি কৰিম ফিফটি ফ'ৰ ৱাই মাইনাছ 55y ইয়াত আমি কি পালোঁ 54y আৰু ইয়াত 55y আছে গতিকে এইটো কি আছে প্লাছত আছে এইটো চাইডত আহি গ'লে মাইনাছ হৈ যাব 54y মাইনাছ 55y হ'ব আৰু এইটো প্লাছত আছে এইটো চাইডত গ'লে কি হৈ যাব মাইনাছ মাইনাছ 33 আৰু এইটো গ'লে এইটো চাইডত আহিলে প্লাছ 24 এতিয়া আমি কি লিখিম 54y মাইনাছ 55y ইকুৱেল মাইনাছ 33 প্লাছ 24 এতিয়া এইটোৰ পৰা এইটো এইটোত মাইনাছ চিন আছে 55টো ডাঙৰ গতিকে মাইনাছ হ'ব আৰু এইটোৰ পৰা এইটো মাইনাছ কৰিলে 55ৰ পৰা 54 মাইনাছ কৰিলে ৱাই হ'ব আৰু 55 ডাঙৰ হোৱাৰ কাৰণে চাইন মাইনাছ হ'ব ইয়াতো ঠিক একেই 33 ডাঙৰ কাৰণে চাইন মাইনাছ হ'ব এইটোৰ পৰা এইটো মাইনাছ কৰিলে কিমান হ'ব 9 এতিয়া ৱাই ইকুৱেল কিমান হ'ল 9 এতিয়া আমি কি কৰিম ৱাইৰ মানটো সমীকৰণ 3ত বহুৱাই পাওঁ ৱাইৰ মানটো কি কৰিম আমি ৱাইৰ মানটো সমীকৰণ 3 এই 3 আগত সমীকৰণ আমি টান দি পেলাই 3 লিখিছিলোঁ যিটো ৱাইৰ মানটো সমীকৰণ 3ত বহুৱাই পাওঁ এইটো সমীকৰণ 3 কোনটো এইটো আমি এইটো সমীকৰণ 3 দিছিলোঁ এক্স ইকুৱেল 9y মাইনাছ 4 বাই 11 ইকুৱেল 3 দিছিলোঁ এতিয়া এই 9y যিটো ৱাইৰ জেগাত আমি ৱাইৰ মানটো বহুৱাম আমি ৱাইৰ মান এতিয়া পাইছোঁ গতিকে কি হ'ব ৱাইৰ মানটো সমীকৰণ 3ত বহুৱাই পাওঁ এক্স ইকুৱেল কি হ'ব এক্স ইকুৱেল 9 ইনটু ৱাইৰ জেগাত কি হ'ব 9 হ'ব ৱাইৰ মান আমাৰ কিমান ওলাইছে 9 গতিকে ৱাইৰ ঠাইত আমি 9 লিখিম 9 ইনটু 9 মাইনাছ 4 বাই 11 এতিয়া 9 ইনটু কৰিলে কিমান হ'ব 81 9 নগুণ 81 81 মাইনাছ 4 বাই কিমান হ'ব 11 এতিয়া কি হ'ব 81ৰ পৰা 4 মাইনাছ কৰিলে কিমান হয় 77 আৰু তলত 11 কাটাকাটি কৰিলে 7 হ'ব 7 বাৰ যাব 11 দি 77ক কেইবাৰ যাব 7 বাৰ এতিয়া নিৰ্ণয় ভগ্নাংশটো কি হ'ব ভগ্নাংশটো আমাৰ এক্সটো হ'ল ওপৰৰটো লব গতিকে ওপৰত এক্সৰ মান কিমান হ'ল 7 গতিকে ওপৰত 7 আহিব আৰু ৱাইৰ মান কিমান হ'ল 9 ভগ্নাংশটোৰ ওপৰত এক্স আছিল তলত ৱাই আছিল গতিকে এক্স হ'ব 7 আৰু ৱাই হ'ব কিমান 9 গতিকে নিৰ্ণয় ভগ্নাংশটো হ'ব 7/9 থেংক ইউ